মই ভিনদৰ পৰা বহুত কাম শিকিছোঁ দেই সেইকাৰণে ভাবিলোঁ আজি ভিনদেউকো কিবা এটা শিকাই দিওঁ এতিয়া যিহেতু শুৱালকুছিৰ ছোৱালী বিয়া কৰাইছে বস্ত্ৰ নগৰীখনৰ বস্ত্ৰৰ কাম নাজানিলে কেনেকৈ হ'ব মই বাইদেউৰ চাদৰখনত দহি গুঠিব ওলাইছিলোঁ তাকে ভাবিলোঁ ভিনদেউকো কিবা এটা নতুনকৈ শিকাই দিওঁ মোবাইল চাই শুইছিলে মই সুধিলোঁ ভিনদেউক গুঠিব নেকি একে জাপে বহি লৈছে লৈ গৈছে যদি বেয়া হয় যিটো আগ্ৰহেৰে মানে বহিছে মই লগে লগে ওচৰত লৈ গৈ এনেকৈ শিকোৱা ষ্টাৰ্ট কৰিলোঁ এইবাৰ আৰু এটা কৰকচোন আপোনাৰ প্ৰথমটো শিকাই দিওতেই জানা হল সেইকাৰণে এটা এটাকে লাহে লাহে গুঠি গৈ আছে নতুন বস্তু এটা শিকালে সোনকালে যেতিয়া আয়ত্ব কৰি লোৱা যায় তেতিয়া আগ্ৰহটো বেছি বাঢ়ে নহয় সেইকাৰণে মানে এনেকৈ গুঠি গুটি যাব ধৰিছেই আৰু এইফালে মই বগা ঊল লৈছোঁ চাদৰখনত বগা ঊলেৰে ডিজাইন দিয়া আছে মানে ফুলবিলাক আছে যে সেইকাৰণে বগা ঊলটোৱেই লৈছোঁ তাত দিবৰ কাৰণে দহি গুঠোঁতে চাদৰখনৰ সূতাৰে যিটো পাক দিয়ে সেই পাকটোহে শিকাইছোঁ দেই কিন্তু ইমানখিনি একেলগে নোৱাৰিব যে মানে একেদিনেই নোৱাৰিব যে এই ফুলবিলাক বনোৱাটো সেইকাৰণে পাকটো শিকাই অকল পাকটো দি যাব দিছোঁ বাকী তেনেকৈ গুঠি মই গৈছোঁ এবাৰ দেখাই দিওঁতেই পূৰা পাৰিছে একদম লাহে লাহে কৰি আছে নতুন কাৰণে কিন্তু ধুনীয়াকৈ কৰি আছে কোনোবাই যদি এই এইটো পাকটো নাজানে তেতিয়াহ'লে এই ভিডিঅ'টোৰ পৰা অকণমান হ'লেও আইডিয়া পাব যে কেনেকৈ পাকটো দিছে আৰু যদি ঘৰত ট্ৰাই কৰি চাব পাৰে তেতিয়াহ'লে ভিডিঅ'টো চাই চাই আপোনালোকে চেষ্টা কৰিব পাৰে সেয়া চাওক কামটো ভালপোৱা কাৰণে কিমানখিনি কৰি পেলালে আৰু সেইফালে গুঠি আছে মই এইটো চাইডৰ পৰা গুঠি গৈ আছোঁ আমি দুয়োজনে একেলগে কামখিনি কৰাৰ কাৰণে খুব কম সময়ৰ ভিতৰতে চাদৰখনৰ এটা ছাইড হৈ গ'ল এনেই থকাতকৈ কিবা এটা শিকাও হ'ল মোৰো অকণমান হেল্প হৈ গ'ল আৰু কামখিনিও সোনকালে হৈ গ'ল ভিডিঅ'টোত ইমানখিনিয়ে আজিলৈ আহিছোঁ দেই বা